নির্মীয়মান রেলওয়ের দলং খহি মৃত্যু শ্রমিকর মৃত্যু 17 জন শ্রমিকর। বুধবারে মিজোরামত সংঘটিত এই ঘটনা। বুধবারে মিজোরামৰ ৰাজধানী আইজলত সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনা। প্ৰায় 11 মান বজাত মিজোৰামৰ ৰাজধানী আইজলৰ পৰা 21 কিলোমিটাৰ নিলগৰ চাইৰাং অঞ্চলত সংঘটিত হৈছে এই দুৰ্ঘটনা। জানিব পৰা মতে মিজোৰামৰ ৰাজধানী আইজল চাইৰাং অঞ্চলৰ এখন ৰেলৱে দলং আছিল নিৰ্মীয়মান অৱস্থাত আৰু শ্ৰমিকসকলে কৰি আছিল কাম। সেই সময়তে নিৰ্মীয়মান ৰেলৱে দলং খহি পৰে। এই ভয়ংকৰ ঘটনাৰ ফলত আশংকা কৰা হৈছে 40 জনকৈ শ্ৰমিকৰ মৃত্যু হোৱাৰ। এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত প্ৰকৃততে ইয়াত কিমানজন লোক আছিল সেই বিষয়ে এতিয়ালৈকে জানিব পৰা নাই কোনো তথ্য। আৰক্ষীয়ে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যন্ত উদ্ধাৰ কৰা হৈছে 17 জন শ্ৰমিকৰ মৃতদেহ আৰু উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান চলাই আছে যদিও এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই বহু শ্ৰমিকৰ মৃতদেহ। ইয়ং মিজু এছ'চিয়েশ্যনৰ চাইৰাং ব্ৰাঞ্চে চলাই আছে উদ্ধাৰ অভিযান। উল্লেখ্য যে এই নিৰ্মীয়মান ৰেলৱে দলংখন ভাৰতীয় ৰেলৱেৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যৰ ৰাজধানীক সংযোগ কৰাৰ ব্যয়বহুল প্ৰকল্পৰ আধাৰত কৰি থকা হৈছিল নিৰ্মাণ। যোৱা কিছু বছৰ ধৰি অতি বিপদসংকুলভাৱে এই দলংখন কৰি থকা হৈছিল নিৰ্মাণ। অৱশ্যে দুৰ্ঘটনা সন্দৰ্ভত এতিয়ালৈকে উত্তৰ পূব ৰেলৱে ফালৰ পৰা আনুষ্ঠানিকভাৱে কোৱা নাই কোনো কথা। এই ঘটনা সন্দৰ্ভত উত্তৰ পূব ৰেলৱেৰ মুখ্য জনসম্পৰ্কী বিষয়া সব্যসাচী দেউৱে কয় যে এই দুৰ্ঘটনাৰ কাৰণ আৰু এই দুৰ্ঘটনাত হতাহতি হোৱা লোকৰ সংখ্যা কিমান এতিয়ালৈকে কোনো তথ্য শুদ্ধকৈ দিব পৰা নাই। তেওঁ পৰৱৰ্তী সময়ত এই বিষয়ে তথ্য সংগ্ৰহ কৰি সংবাদ মাধ্যমৰ আগত সবিশেষ অৱগত কৰিব পাৰিব বুলি জনায়। লগতে কয় যে এই শোকাবহ দুৰ্ঘটনা মৃত্যু হোৱা লোকসকলৰ শোকসন্তপ্ত পৰিয়াললৈ গভীৰ সমবেদনা জ্ঞাপন কৰাৰ লগতে আহতসকলৰ আশু আৰোগ্য কামনা কৰিলোঁ। উদ্ধাৰ অভিযানত সহায় কৰিবলৈ ওলাই অহা লোকসকললৈ কৃতজ্ঞতা জনাইছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, TNL News।